নমস্কাৰ ষ্টুডেণ্টছ তোমালোক সকলোকে মোক ক্লাছলৈ স্বাগতম জনাইছোঁ আজি মই ক্লাছ নাইনৰ এক্সাৰচাইজ টু পইণ্ট টুটো বুজাম তোমালোকে কিতাপখন উলিয়ালে এক্সাৰচাইজ টু পইণ্ট টু টু পইণ্ট টুটো বুজাম তাত তোমালোকে দেখা পাইছে যে ফাৰ্ষ্ট কুৱেশ্যন যিটো আছে কুৱেশ্যন নম্বৰ ওৱান ওৱান টু চোৱা তোমালোকে কুৱেশ্যন নম্বৰ ওৱানটো আছে যে ফাইভ এক্স স্কোৱাৰ মাইনাছ ফ'ৰ এক্স স্কোৱাৰ ক্লাছ থ্ৰী বহু পদৰ মান নিৰ্ণয় কৰিবলৈ কৈছে আৰু আমাক তাত দি থোৱা আছে যে এতিয়া এক্স হজুকেল জিৰ' হ'ব এক্স হযোগ মাইনাছ ওৱান হ'ব আৰু এক্স হোগেল টু হ'ব ছাৰ তোমালোকে কেনেকৈ কৰিবা ফাৰ্ষ্ট তোমালোকে এটা মই কৈ দেখুৱাইছোঁ চোৱা তোমালোকে কি কৰিবা লিখি ল'বা যে পি এক্স যোগেল যিটো আমাক সমীকৰণ দিয়া আছে সেই সমীকৰণটো তোমালোকে পি এক্স বিল ধৰিবা লিখি ল'বা যে লেট পি এক্স যোগেল সমীকৰণটো পি এক্স বিল ধৰিবা ফাইভ এক্স মাইনাছ ফ'ৰ এক্স স্কুৱাৰ প্লাছ থ্ৰী বুলি সমীকৰণটো ধৰি ল'বা তাৰপৰা কৈছে পি এক্স যোগে পথ প্ৰথম জিৰ' দিছে গতিকে পি এক্সৰ ঠাইত তোমালোকে লিখিবা যে পি জিৰ' পি জিৰ' পি জিৰ' যোগে তোমালোকে লিখিবা য'ত য'ত এক্স আছে তাত তোমালোকে জিৰ' বঢ়াই দিবা ফাইভ ইণ্টু জিৰ' মাইনাছ ফ'ৰ ইন্টু জিৰ' স্কোৱাৰ প্লাছ থাকি গ'ল থ্ৰী হ'ল এতিয়া তোমালোকে দেখিলা এয়া ফাইভ ইণ্টু জিৰ' মানে হ'ল জিৰ' মাইনাছ ফ'ৰ ইন্টু জিৰ' স্কোৱাৰ মানে জিৰ' প্লাছ থ্ৰী মানে আল্টিমেটলি এনচাৰটো কি হ'ব পঠিয়ালে থ্ৰী গতিকে পি জিৰ' মানটো আমি কিমান পালোঁ থ্ৰী পালোঁ তেন্তে তেনেকৈ তোমালোকে পি ওৱানৰ মানটো উলিয়াব লাগিব মানে মাইনাছ ওৱান দি থোৱা আছে একশ মান আৰু একশমান টু দি থোৱা আছে বাকী যি দু যি দুটা আছে তোমালোকে সেইটা কৰিবা সেইটা মান দি থোৱা আছে তোমালোকে এটা মান দি থোৱা আছে মাইনাছ ওৱান গতিকে তোমালোকে তাত কি ধৰিবা পি মাইনাছ ওৱান ধৰি কৰিবা এটা আৰু ওৱানটো কৰিবা তোমালোকে পি টু ধৰি কৰিবা যদি কৰিব নোৱাৰা তেন্তে মোক কমেণ্ট কৰিবা মই তোমালোকক কৈ দিম বুজি পালা কেনেকৈ কৰিব লাগে সমীকৰণটো পি এক্স বিল ধৰি লোৱা তাত তোমালোকে একশ মানটো বঢ়াই দিলে হৈ যাব তাৰ নেক্সট দুই নম্বৰ যিটো দিছে দুই নম্বৰটোত কৈছে যে আমাক প্ৰশ্ন নম্বৰ দুইটো চোৱা দুই নম্বৰত আমাক কি কৈছে দুই নম্বৰটোত কৈছে যে আমাক তলৰ বহুপত্ব প্ৰত্যেকৰ পি জিৰ' পি ওৱান আৰু পি টু মান নিৰ্ণয় কৰিবলৈ কৈছে মই যিকোনো এটা কৰি দেখুৱাই দিছোঁ পি জিৰ' পি ওৱান আৰু পি টু মান নিৰ্ণয় কৰিবলৈ কৈছে এতিয়া আমি কি কৰিম তাৰপিছত সমীকৰণটো আমাক কি দি থৈ আছে সমীকৰণটো আমি প্ৰথমটো দি থৈ আছে পি ৱাই পি ৱাই প্ৰথমটো দি থোৱা আছে পি ৱাই যোগালটো ৱাই স্কোৱাৰ মাইনাছ ৱাই প্লাছ ওৱান দি থোৱা আছে গতিকে এতিয়া আমাক প্ৰত্যেকৰ কাৰণে তিনিটাকৈ ধৰিবলৈ আছে ফাৰ্ষ্টটো ধৰিবলৈ আছে পি জিৰ' তাৰপৰা ছেকেণ্ডটো ধৰিবলৈ আছে পি ওৱান আৰু থাৰ্ডটো ধৰিবলৈ কৈছে পি টু হ'ল গতিকে আমি মানে ৱাই ঠাইত এবাৰ জিৰ' ধৰি গোটেইটো জিৰ' বঢ়াই কৰি চাম এবাৰ ওৱান ধৰি ওৱান বঢ়াই কৰি চাম আৰু এবাৰ টু ধৰি টু বঢ়াই কৰি চাম তোমালোকে জিৰ' আৰু ওৱান টু বঢ়াই কৰি চাবা মই টু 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 বঢ়াই কৰি দেখুৱাই দিছোঁ তোমালোকক কেনেকৈ কৰিব লাগে হ'ল চাবা দেই প্ৰথম চাবা মই কি লিখি ল'ম পি ৱাই যোগেল মই যেনেকৈ বহি কৰিব লাগে তেনেকৈ লিখি দিছোঁ চলিউচন বিল তোমালোকে লিখি ল'বা চলিউচন বিল লিখি ল'বা লিখি লোৱাৰ পিছত লিখিবা যে পি ৱাই যোগেলটো ৱাই স্কোৱাৰ মাইনাছ ৱাই প্লাছ ওৱান দি থৈ আছে সমীকৰণটো এনেকৈ আমি পি টু পি টু ইজুকেলটো হ'ব টু স্কোৱাৰ মাইনাছ টু প্লাছ ওৱান হ'ল টু স্কোৱাৰ মান আহিলে ফ'ৰ মাইনাছ টু প্লাছ ওৱান ইজুকেলটো ফ'ৰ মাইনাছ টু পৰা মাইনাছ টু প্লাছ ওৱান মিনি হ'ল মাইনাছ ওৱান ইজুকেলটো হ'ব ফ'ৰৰ পৰা এগলত থ্ৰী এতিয়া এন্সাৰটো কিমান পালোঁ আমি থ্ৰী পালোঁ বুজি পালা কেনেকৈ কৰিলোঁ গতিকে পি টুমান থ্ৰী পালোঁ তেনেকৈ তোমালোকে পি জিৰ' পি জিৰ' মানটো বহাই কৰিবা তাৰপৰা ঠিক সেই তোমালোকে কৰিবা পি ৱান টু তেনেকৈ এটা তিনিটা প্ৰশ্ন আছে তিনিটা কাৰণে তোমালোকে কৰিবা যদি নোৱাৰা মোক সুধিবা হ'ল তাৰপৰা নেক্সট আমি এটা বুজাম তিনি নম্বৰটো তিনি নম্বৰ কুৱেশ্যনটো চোৱা তিনি নম্বৰ কুৱেশ্যনটোত কি দিছে কুৱেশ্যন নম্বৰ থ্ৰীটো কাষত উল্লেখিত মানবোৰৰ বহুপত্ৰুৰ শূন্য হয় নে নহয় সত্যাপন কৰি চোৱা বুলি কৈছে কাষত উল্লেখ কৰা মানুহবোৰ বহুপত্ৰুৰ শূন্য হয় নে নহয় আমাক সত্যাপন কৰি চাব লগা কৈছে এতিয়া চোৱা মই এটা কৈ দিছোঁ শূন্য হয়নে নহয় শূন্য হয়নে নহয় কেনেকৈ কৰিব লাগিছে আমাক সমীকৰণটোত চোৱা মানটো দি দিছে মানটো কি দিছে পি এক্সৰ মানটো দি দিছে পি এক্সৰ মানটো দিছে থাইছে প্লাছ ওৱান দিছে হ'ল আৰু আমাৰ এক্সৰ ভেল্যুটো দি থৈ আছে এক্সৰ ভেলুটো দি থৈ আছে এক্স যোগেলটো মাইনাছ ওৱান বাই থ্ৰী ৰাইট গতিকে এতিয়া চোৱা আমি কি কৰিব লাগিব যিটো এই এক্সৰ ভেল্যুটো যে আমাক দি থৈ আছে মাইনাছ ওৱান বাই থ্ৰী এই মাইনাছ ওৱান বাই থ্ৰীটো আমি একশ জেগাত পোট কৰি চাব লাগিব মানে বহাই চাব লাগিব আমি এতিয়া বহাই চাওঁ যদি বহাই চালে যদি জিৰ' ওলায় থ্ৰী ইন টু একশ জেগাত যদি আমি মাইনাছ ওৱান বাই থ্ৰীটো বহাই চাওঁ প্লাছ ওৱান হ'ল এইটো মাইনাছ থকাৰ কাৰণে বেক এটাৰ ভিতৰত বহিলে এইটো পি এপিনে বহিব মাইনাছ ওৱান বাই থ্ৰী বুজি পাইছা কেনেকৈ কৈছোঁ এতিয়া এই থ্ৰী টু এ থ্ৰীটো একাত ক'ত গ'ল এপিনে থাকিলে মাইনাছ ওৱান প্লাছ ওৱান মানে আল্টিমেটলি এনচাৰটো কি হ'লগৈ জিৰ' হ'লগৈ গতিকে আমি ক'ব পাৰোঁ যে তেতিয়াহ'লে আমি লিখি দিম এনেকৈ লিখি দিবা লাষ্টত এই ৰণ কৰাৰ পিছত সামৰণিকণ এনেকৈ তোমালোকে লিখি দিবা সামৰিটো কেনেকৈ লিখিব লাগে মই দেখুৱাই দিছোঁ সাময়টো তোমালোকে লিখি দিব যে এক্স যুগেল টু মাইনাছ ওৱান বাই থ্ৰী পি এক্স বহুপত্ৰৰ পি এক্স বহুপত্ৰৰ শূন্য হয় তেনেকে তোমালোকে লিখিবা এক্স ৱান মাইনাছ ওৱান বাই থ্ৰী পি এক্স বহুপথটোৰ শূন্য হয় গম পালা কেনেকৈ তিনি নম্বৰকেইটা কৰিব লাগিব তেনেকৈ তোমালোকে গোটেইকেইটা বঢ়াই বঢ়াই চাবা চাই পেলাই তোমালোকে কৰিব পাৰিবা শূন্য হয়নে নহয় কৰিব পাৰিবা দাদা নেক্সট চাৰি নম্বৰটো চোৱা চাৰি নম্বৰটো টান নহয় চাৰি নম্বৰটো ইজিয়ে চাৰি নম্বৰটো কি দিছা চোৱা চাৰি নম্বৰটো দিছা আমাক যে তলত প্ৰতিটো বহু পদে শূন্য নিৰ্ণয় কৰিবলৈ কৈছে প্ৰতিটো বহুপদে শূন্য নিৰ্ণয় কৰিবলৈ কৈছে শূন্য নিৰ্ণয় কৰা মানে এক্সৰ মানটো নিৰ্ণয় কৰিবলৈ কৈছে ফাৰ্ষ্ট আমাক কি দিছে ফাৰ্ষ্টটো আমাক দিছে যে এক নম্বৰটো পি এক্স ইজুকেল টু এক্স প্লাছ ফাইভ দিছে পি এক্স ইযুগেলটো এক্স প্লাছ ফাইভ দিছে গতিকে ইয়াৰ শূন্য নিৰ্ণয় কৰিবলৈ কৈছে তোমালোকে চলিউচনবিলাক লিখি ল'বা সমাধান মানে লিখি লৈছোঁ তোমালোকে লিখিবা যে পি এক্স ইজুকেল টু জিৰ' পি এক্স ইেল জিৰ' বুলি প্ৰথমে লিখি ল'ব পি এক্স ইজুকেল জিৰ' পি এক্স ইযুকেল জিৰ' মানে কি পি এক্সৰ মানটো হৈছে এক্স প্লাছ ফাইভ গোটেই পি এক্সৰ জেগাত তোমালোকে পি এক্সৰ মানটো বঢ়াই দিবা এক্স প্লাছ ফাইভ ইজুকেল টু জিৰ' মানে এক্সৰ ভেলুটো কিমান পালে তেনেহ'লে এক্স যুগেলটো হ'ব প্লাছ ফাইভটো সমান চিনেমা এইটো ছাইডে লৈ আহিলে হ'ল মাইনাছ ফাইভ হ'ল গতিকে আমি গম পালোঁ এক্সৰ ভেলুটো এক্স যুগেল মাইনাছ ফাইভ গতিকে তোমালোকে তাৰপিছত লিখি দিবা যে তাৰপিছত লিখিবা তোমালোকে যে এটাকৈ মাইনাছ ফাইভ পি এক্স বহুপথ ৰাখিটো এটা শূন্য শীটো এটা শূন্য হ'ল তেনেকৈ তোমালোকে লিখি ল'বা বুজি পালা চাগৈ চাৰি নম্বৰ এতিয়া তোমালোকে কৰিব পাৰিবা গতিকে এক টু পইণ্ট টু এক্সাৰচাইজত গোটেইটো কমপ্লিট হৈ গ'ল তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা ক্লাছ নাইনৰ মই ক্লাছ নাইনৰ মেথছ আৰু ছাইন্স গোটেইখিনি তোমালোকক মই ভিডিঅ' বনাই দি দিম তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু লগৰখিনিৰ লগত যিমান পাৰ শ্বেয়াৰ কৰি দিয়া আৰু তোমালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিলে বুজাবা মই এনেকৈ লিখি লিখি বুজাই দিয়াৰ কাৰণে কেনেকুৱা পাইছা মোক ক'বা হ'ল ভিডিঅ'টো শেষলৈকে স্বভাৱে ধন্যবাদ জয় হিন্দ জয় অসম ছাবস্ক্ৰাইব কৰিব